নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ এডুকেশ্যনেল ইউটিউব চেনেল ইউনিক সায়েন্স টিউটৰিয়েললৈ মই পংকজ ৰবি সো ইতিমধ্যে আমি আগৰ ভিডিঅ'টোত ইলেক্ট্ৰিক পটেনশিয়াল চেপ্টাৰটো নিউমেৰিকেল প্ৰবলেম সেট 1ত কেইটামান প্ৰবলেম ডিসকাস কৰিছো আজি আমি আৰু কেইটামান প্ৰবলেম লৈ আহিছো আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰিম আৰু কেইটামান এক্সট্ৰা প্ৰবলেম লৈ সো যেসকল আগৰ ভিডিঅ'টো চোৱা নাই আজি ভিডিঅ'টো ডেসক্ৰিপচনত মই আগৰ ভিডিঅ'টো লিংকটো দি থৈছো তোমালোকে চাই লবা যিকেইটা সামান্য প্ৰবলেম চলে তোমালোকৰ যথেষ্ট হেল্প হ'ব বুলি আশা কৰিছো সৰু সৰু প্ৰবলেম আমি ষ্টাৰ্ট কৰিছো যাতে আমাৰ বুজাত সুবিধা হয় ঠিক আছে So आज हम स्टार्ट करूँ प्रॉब्लम नंबर 1 पर नेट की दिसे स्वा इलेक्ट्रिक फील्ड इन ए रीजन इज रेडियली आउटवर्ड हदा पॉजिटिव होले की होबो आउटवर्ड है ना ओ वेरीज विथ अ डिस्टेंस की दिसे r s किमान दिसे e = 250 ohms of r दिसे सो की কৈছে इलेक्ट्रिक फील्ड एट द सरफेस ऑफ द स्फीयर আমি যদি কনসিডার কरू इलेक्ट्रिक फील्ड एट द सरफेस of the sphere কি দিছে e = simply 250 times of r হয়নে এতে r ভ্যালুটো অলরেডি কিমান আছে স্ফিয়ার অফ রেডিয়াস কিমান দিছে 0.2 সো কি হ'ব 250 into 0.2 that is we are getting what 50 ball per meter per newton per coulomb এতে কি দিছে সো ক্যালকুলেট the charge contained in a sphere of radius at the origin হয়নে সো এই ক্ষেত্ৰত যদি আমি কনসিডার কৰো অলরেডি ফ্লাক্স যদি কনসিডার করব যাও So charge contained in a sphere of radius that means flux. So phi is equal to k simply close integration of E dot ds. ঠিক আছে আমি যদি sphere of radius consider কৰো তাৰ কাৰণে আমাৰ সারফেস এ কিমান হ'ব E into 4 pi r square সেই ক্ষেত্ৰত যদি মই ইলেক্ট্ৰিক ফিল্ড অলৰেডি কনসিডাৰ কৰো দিস কিমান 50 4 তেনেকৈ থাকিব তোমাৰ পাই বুলি সাপোজ মই 3.14 কনসিডাৰ কৰো আৰু ৰেডিয়াস কি 0.2 স্কয়াৰ So এটা যদি আমি ইনটু কৰো সিম্পলি কিমান ভ্যালু পাম আমি 54200 into 3.4 সো গুটেটো ক্যালকুলেট কৰিলে আমি এটা ভ্যালু পাম 2.2 into 10 power minus 10 coulomb ঠিক আছে চার্জ আমি যদি তোমালোকক যদি কনফিউজন হৈছে আমি এনেকৈ লিখি লব পাৰো E = কি 1/4 pi epsilon naught q by r square হয় না সো q ভ্যালুটো কি উল্টাকে যদি দিও উল্টাকে দিলে কি হ'ব e into 4 pi epsilon naught r square হয় না কিন্তু আকৌ তোমালোকে যদি phi ডেফিনিশন চোৱা কি q by কি epsilon that is equal to কি থাকিব e into 4 pi r square মই ইয়াৰ পৰা হেকানে কনসিডাৰ কৰিছো এই বস্তুটো যদি তোমালোকৰ কনফিউজন হৈছে আপা চাব পাৰা কেনেকে মই এইটো ডাইৰেক্ট ফ্লাক্স ইন টার্মস অফ কেনেকে ইয়াত লিখিছো তোমালোকে এনেকেও লিখিব পাৰা কোনো প্ৰবলেম নাই যেটা আমাক চার্জৰ কাৰণে কনসিডাৰ কৰিছে সো আমি ফ্লাক্সৰ পৰা ইউজ কৰি লৈছো তোমালোকে ডাইৰেক্ট ফাই ডি কিউ ডি স্টাৰ্ট কৰিব পাৰা যেটা আমি ইয়াত কেনেকে কৰিছো লিখি দিছো ঠিক আছে নেক্সট প্ৰবলেমটো কি কৈছে চোৱা a thin copper wire of 3 meter long and 2 centimeter in diameter carries a net charge of what 5.8 microcoulomb distributed uniformly what is the electric field of each cylinder from the pipe axis so pipe edal consider কৰিছে this metal line edal consider কৰাৰ নিচিনা হৈছে so একেটা আমি linear charge density consider কৰিম so electric field in terms of linear charge আমি যেটা ক্যালকুলেট কৰিছিলো তাত আমি ৰিলেশন পাইছিলো E = lambda by twice pi epsilon naught r এটো অলৰেডি আমি ডেৰাইভ কৰিছো ঠিক আছে so এতিয়া যদি in terms of আমি charge density consider কৰো so lambda = কি আছিল simply q by l so হেতু যদি ইয়াত পুট কৰি দিও this expression become কি হৈ যাব q by twice pi epsilon naught থাকিব r থাকিব আকৌ কি আহিব q by l আহিব হয় না সো এটা যদি মই এক্সপ্ৰেশন গিটা পুট কৰি দিও ভ্যালু গিটা চার্জ q 5.8 into কি হ'ব 10 power minus 6 কারণ মাইক্রোকুলম আছে হয় না 2 pi এনেকে থাকো পাই ভ্যালু পিছত পুট কৰি দিবা epsilon ভ্যালু অলৰেডি জানো কিমান হয় 8.85 into 10 power minus 12 into ঠিক আছে r r কাৰণে আমাক কিমান দিছিলে simply 8 cm so centimeter হোৱাৰ কাৰণে আমি কি 10 power minus 2 into length কিমান দিছে 3 meter long so into 3 clear so এইটা ক্যালকুলেট কৰিলে আমি simply কি পাম ইলেক্ট্ৰিক ফিল্ড পাম that is unit কি হ'ব নিউটন পাৰ কুলম so এক ভ্যালুটো কম পাম মই 4.3 into 10 to the power 5 নিউটন পাৰ কুলম একদম ইজি একেটা ফৰ্মুলা আমি নেক্সট প্ৰবলেমটোত কনসিডাৰ কৰিম এত কি দিছে লিনিয়াৰ চাৰ্জ ডেন্সিটি ক্যালকুলেট কৰিব কৈছে মানে কি ল্যাম্ডা ক্যালকুলেট কৰিব কৈছে অলৰেডি এক্সপ্ৰেশনটো কি হৈছে E =
lambda by twice pi epsilon naught r और ताकि যদি মই in terms of lambda লিখো e into twice pi epsilon naught r clear ঠিক আছে এটা সোয়া lambda is equal to e value electric field কিমান দিছে 9 into 10 power 4 into twice pi epsilon naught 2 pi teneke thakok epsilon naught thakile 8.85 into 10 power minus 12 into r distance of what 2 centimeter hoine distance of ki hobo simply 2 centimeter so tak jodi moi in terms of meter likho 10 to the power minus 2 eta extra into koi dim so ami calculate koile simply ki hobo etu calculate kole ami lambda value to pam baki khini cancel out ho jibo only 10 to the power minus coulomb per here's the definition lambda is equal to q by l so ki hobo coulomb per meter clear so next problem ami saw next problem to ami ki consider koise so the electric potential v at a point p xyz tinta coordinate dise in space ঠিক আছে jot neki potential is given by what ki koise v is equal to 4x square okay tarpor koise find the electric field at a point 1 meter 0 and 2 meter in volt per meter so already so ami eta definition paisilu electric field is equal to dv by dr ঠিক আছে so ami already eta definition is dv by dr where dv by dr is what potential gradient and E is what electric field so relation ami already derive kori isu so in terms of xyz coordinate jodi ami consider koribole jao ex jodi consider koru ex is equal to minus dv by ki hobe boli dx okay ঠিক তেনে ধৰে এটা আমি কই লও মাইনাস তেনেকে থাকক ddx অফ থাকক potential value কিমান দিছে 4x square so এই ক্ষেত্ৰত ডিফাৰেন্সিয়েশন কৰিলে মাইনাস তেনেকে থাকক 4 আগলে আহিলে ddx of কি x square so x square ddx কি simply twice of x that is কি হ'ব minus of 8 of x হয়নে similarly যদি মই ey কনসিডাৰ কৰো কি হ'ব minus dv by dy is equal to কি হ'ব ইয়াত x function has y function আছে নি গটিকে নাই গটিকে কি হ'ব এটো 0 হ'ব similarly মই যদি ez উলিয়াও dv by কি dz তো টার্ম নাই তেনে এটো কি হ'ব 0 হ'ব so electric field now at point এটো যোনটো দিছে 1 meter 0 or 2 meter আমি কনসিডাৰ কৰো তাহলে হে ক্ষেত্ৰত আমাৰ কি হ'ব therefore electric field at 1 meter 0 and twice m is কি হ'ব e is equal আমাৰ তিনটা ডাইৰেকশনতে কনসিডাৰ কৰিছিল তো xyz ডাইৰেকশনত so আমি কি লিখিম simply ex x direction I cap plus ey z y direction j cap plus what ez z direction k cap so আমি already ex of value পাই আইছো কিমান minus 8x I cap এটো কি হ'ব 0 j cap এটো কি 0 k cap so finally আমি কি পালো e is equal to what minus 8x I cap ঠিক আছে ইয়া ইউনিট কি হ'ব volt per meter clear easy problem ঠিক আছে নেক্সট প্ৰবলেম কি দিছে সোৱা নেক্সট এন্ড লাষ্ট প্ৰবলেম আমি আজি কনসিডাৰ কৰিছো এটো ভিডিওত আমি পৰৱৰ্তী পেজত আৰু প্ৰবলেম ডিসকাস কৰিম আৰু আমি এনসিআৰটি প্ৰবলেম কিনিও ডিসকাস কৰিম পিছৰ ভিডিও কিটা ঠিক আছে চেপ্টাৰটো কমপ্লিট হোৱাৰ পিছত আজি গল আগৰ প্ৰবলেম সেটবোৰ সোৱা নাই হেকিনিও চাই লব পাৰিবা মানে আমাৰ প্লেলিষ্টত গলে তোমালকে পাবা সো লাষ্ট প্ৰবলেমটো কি কৈছে যে a two vertices a and v of an equilateral triangle আমি এতিয়া যদি equilateral triangle কনসিডাৰ কৰো suppose this one a triangle আমি নাম দিছো কি abc ঠিক আছে এটা two vertices কি কৈছে a b of an equilateral triangle points as each of magnitude কিমান কৈছে 2 microcoulomb are placed if l is equal to 1 এটা length যদি আমি এটা কনসিডাৰ কৰিছো l এটা কি সমান হ'ব হয়নে সো আমাক খুদিছে যে কি find the potential at c কিমান হ'ব ক্লিয়াৰ সো আমি যদি কওঁ at point আমি কি কওঁ potential at a উলিয়াও potential at b উলিয়াও তাৰছত দুইটা কি হ'ব সাম কৰি যেতিয়া total potential at c উলিয়াম হেতু আমাৰ কি হ'ব potential at c so simply উলিয়াও কি potential at a is simply what 1 by 4 pi epsilon naught কি আছিল q by কি distance between them r মানে কি q by l হয়নে similarly মই potential at b উলিয়াও কি হ'ব একেটাই হ'ব সো মানে 4 pi epsilon naught q by কি হ'ব l so therefore at point
চি কি হ'ব তেতিয়াহ'লে চ' পটেনচিয়েল এট চি চিম্পলি কি হ'ব ভি অফ ছাপ'জ মই কনচিডাৰ কৰিছোঁ চি বুলি চ' কি হ'ব ভি এ প্লাছ ভি বি হয়নে চ' এই দুটা ভি এ প্লাছ ভি বি কৰিলে কি হ'ব চিম্পলি 1/4 পাই এপচাইলন নট কিউ বাই এল প্লাছ কি 1/4 পাই এপচাইলন নট কিউ বাই এল মানে চিম্পলি কি হ'ব টুৱাইচ কিউ বাই 4 পাই এপচাইলন নট এল হ'ব হয়নে চ' এতিয়া যদি চাওঁ চাৰ্জ কিমান দিছিলে চোৱাচোন 2 কিমান মাইক্ৰ' কলম ঠিক আছে চ' এই ক্ষেত্ৰত এটা বস্তু এনেকৈহে লিখি লওঁ তেতিয়া তোমালোকে বেছি ইজি হ'ব ইনটু কি টুৱাইচ কিউ বাই এল লিখিব পাৰিমনে চ' এই গোটেই ভেলুটো কি হয় 9 × 10⁻9 ইনটু 2 কিউ কিউ মানে কি 2 মাইক্ৰ' কুলম 2 × 10⁻6 কুলম দ্যাট ডিভাইডেড বাই এল এলটো আমাক কিমান দি আছিলে চিম্পলি 1 মিটাৰ চ' আমাৰ কি হ'ব ডিভাইডেড বাই 1 মানে এইটো ইনটু কৰিলে 9 আৰু 4 কিমান হ'ব 9 4 36 10⁻, কি হ'ব চিম্পলি 3 ইউনিট কি হ'ব ভোল্ট চ' আমি কি পালোঁ চিম্পলি পটেনচিয়েল এট চি ইজ হোৱাট চিম্পলি 36 × 10⁻³ ভোল্ট চ' আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছোঁ যিসকলে আমাৰ আগৰ ভিডিঅ'টো চোৱা নাই চাই ল'বা আজি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আছে পুনৰবাৰ জনাইছোঁ আৰু যদি ভিডিঅ'টো চাই প্ৰব্লেমবোৰ যদি তোমালোকে অলপো বুজি পাইছা তেতিয়াহ'লে এই ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিবা ভিডিঅ'বোৰ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ প্ৰত্যেকটো ভিডিঅ' তোমালোকে পাই থকা আৰু যিসকলে আমাৰ থিয়ৰী পাৰ্টবোৰ চোৱা নাই প্লে'লিষ্টত গৈ চাই ল'বা প্ৰত্যেকটো চেপ্টাৰ আমি ট্ৰাই কৰিছোঁ যাতে ভালদৰে বুজাই যাব পাৰোঁ প্ৰত্যেকটো টপিক চ' ইউনিক চায়েন্স টিউটৰিয়েলৰ পৰা ইয়াকে কৈ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ